Hey guys, welcome to vlog. Hey guys, welcome to back my channel. Hey guys, welcome back to my channel. So guys, actually moi আজি ভিডিওটোত মানে আপোনালোকক দেখাম যে মই actually কিবা ফ্লিপকাৰ্টৰ পৰা মানে অৰ্ডাৰ কৰিছিলো যেটো পাৰ্সেলটো আহি পাইছে বৰ্তমান আৰু মই আপোনালোকক দেখাম আপোনালোকৰ লগত শেয়াৰ কৰিম এই ভিডিওটো যে মই পাৰ্সেলটোত কি মানে মই অৰ্ডাৰ দিছিলো সো গাইজ আপোনালোকে ব্লগটো চাই থাকিব আৰু লাষ্টলৈকে চাব যাতে আপোনালোকেও গম পায় যে মই একচুয়ালি কি অৰ্ডাৰ দিছো গতিকে গাইজ মই অকমান পিছত দেখাম আৰু এতিয়া মই গা ধুবলৈ যাও সো গাইজ আপোনালোকে ব্লগটো চাই থাকিব তেতিয়ালৈ বাই বাই Guys, মই গা ধুই আহিলো গতিকে গাইজ এতিয়া মই আগতে ব্ৰেকফাষ্ট কৰি লওঁ তাৰ পিছত আপোনালোকক মই কি কিনিছো মই দেখাম আপোনালোকক গতিকে আপোনালোকে ব্লগটো চাই থাকক তেতিয়াহে গম পাব কি মই কি কিনিছো আপোনালোকক গতিকে গাইজ আপোনালোকে ব্লগটো চাই থাকক মই তেতিয়ালৈকে ব্ৰেকফাষ্ট কৰো So guys, এতিয়া মই আপোনালোকক দেখাম কি মই কি কিনিছো গতিকে গাইজ অকমান দেৰি হ'ল মানে মানুহ আহিছিল সো এতিয়া মই আপোনালোকক দেখাম আৰু মই এটো ফাৰ্স্ট মানে মই ইয়াৰ আগতে কেতিয়া মই কত অৰ্ডাৰ কৰা নাই গতিকে মই ফাৰ্স্ট তাতে মই নিজৰ মোবাইল দি নহয় মানে পাপাৰ মোবাইল দি কাৰণ মানে মোৰ একচুয়ালি গাইজ মানে ফ্লিপকাৰ্টৰ যেটো এপছ হয় সেই এপছটো অকমান মানে গণ্ডগোল হৈ আছে গতিকে মই এতিয়া আপোনালোকক দেখাম কি মই কি অৰ্ডাৰ কৰিছো গতিকে গাইজ এটো হৈছে মোৰ আপোনালোকৰ কি কয় পেকেজ গতিকে ইয়াত দেখাম আপোনালোকক কি Yes, guys. Oh, oh my god. So guys, মোৰ ট্ৰাইপডৰ মানে দৰকাৰ হৈ আছিল তো মোৰ বহুত মানে ট্ৰাইপড কিনা দৰকাৰ আছিল এটোৰ কাৰণে মই মানে নিজৰ পইচা দি ট্ৰাইপড কিনিলো সো থ্যাংক ইউ ৰাম গাইজ আপোনালোকে কিনিব পাৰে কাৰণ ফ্লিপকাৰ্টৰ যেটো অফাৰ হৈ আছে ওয়াও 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 গাই এইটো কেনেকা কি কৰে মই নাজানো মই প্ৰথম গাইজ এইটো আপোনালোকে দেখিছে আৰু ইয়াতো কেনেকা লাগে আৰু কেনেকা লাগে मुंह में प्रेजेंट सलाइवा और उसमें प्रेजेंट एंजाइम्स आपके खाने को तोड़ना शुरू कर देते हैं ये खाना मगरमच्छ को पसंद है बंदरपुर के बनाना बंदर और So guys, আমি মানে এতিয়া বৰ্তমান এইটো মেৰামতি কৰাত So guys, আমি এতিয়া বৰ্তমান এইটো মেৰামতি কৰাত মানে লাগি আছো বৰ্তমান গতিকে চাও আপু কিমানখিনি মেৰামতি হয়
So guys, বৰ্তমান এইখিনিতো হ'ল এতিয়া লগাই কেনেকৈ চাওঁ মানে ভাঙানে খেলিছো Yes, yes, guys. Dun, dun, dun. यार কি দিছো মই So guys, আপোনালোকে আজি পৰা মাৰ্টিনা চুৰৰ দেখাব পাব ট্ৰাইপডত ভ্লগ কৰা So guys, actually ট্ৰাইপডত বহুত দৰকাৰ আছিল আৰু এটা ট্ৰাইপড বহুত ভাল হয় যদি কোনোবা মোৰ নিচিনা বিগিনাৰ্ছ হৈ যায় এটা ট্ৰাইপডে ইউজ কৰিব কাৰণ ইমান ডাঙৰ ডাঙৰ ট্ৰাইপড ইউজ কৰি কিনে লাভ নাই এডাল চবতে কেৰি কৰিব পাৰি লগতে এনেকৈ মেৰিয়াবও পাৰি আৰু য'তে মানে যেনেকুৱা ইচ্ছা মানে চব কৰিব পাৰি গতিকে এটা ট্ৰাইপড বহুত ভাল আৰু গাইজ মানে আপোনালোকে যদি কিনিব বিচাৰে ফ্লিপকাৰ্টত যাওক আৰু তাতে চাৰ্চ মাৰক মানে ট্ৰাইপডৰ কাৰণে আৰু পাই যাব 5 নম্বৰ 4 নম্বৰত এইটো আছে আৰু বহুত কম দাম 399 য'ত 1000ত মানে আছলি প্ৰাইচটো 1000ৰ কিবা কিবি আৰু মানে আৰু মই কিন্তু 399ত কিনিছোঁ আৰু মানে ডেলিভাৰীৰ কাৰণে একো পইচা নালাগে গতিকে আপোনালোকে কিনিব পাৰে যদি এইডাল কিনে আৰু তাৰ লগতে মানে ইয়াৰ ৰিম'টটো পাব যিটো মই ইউজ কেনেকৈ কৰিব লাগে নাজানো বহুত বাৰ টিপিলোঁ কিন্তু নাজানো কেনেকৈ ইউজ কৰে মই এতিয়ালৈকে চাই আছোঁ কিবা কানেকশ্যন লগাব লাগে নেকি তাকো নাজানো গতিকে গাইজ এনেকুৱা এটা ৰিম'ট পাব যিটো একদম পুৰা প্ৰফেশ্যনেল টাইপ ৱাও So guys, আমি গম পাই গ'লো কেনেকৈ মানে ইউজ কৰে এইটো আপোনাৰ লাইটটো জ্বলি উঠিছেনে এইটো এইটো নীলা নীলাকৈ লাইট জ্বলি আছে এইটো যদি এনেকৈ মানে পৰি গ'ল এইটো यार कुछ भी ऐसे ऑफ करने से हाँ यहाँ पे गाइज एक्चुअली ইয়াতে এটা সৰু চাই দিলে এটা বটম আছে যিটো বটম এনেকুৱা ওপৰত উঠাই দিলে ইয়াৰ ওপৰতো উঠাওঁ ওপৰত উঠাই দিলে আপোনাৰ এনেকৈ হয় চ' গাইজ যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে চ' গাইজ লাইক মাৰিব ছাবস্ক্ৰাইব মাৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আৰু লগতে গাইজ মোক মানে মোৰ চেনেলটো যিয়ে নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব মোক ছাপোৰ্ট কৰিব যেতিয়ালৈকে মই ফেমাছ নহয় তেতিয়ালৈকে চ' গাইজ বাই বাই See you later আৰু এটা নতুন ভিডিঅ'ত দেখা পাম আপোনালোকক গতিকে গাইজ বাই Okay. Yes!